মোৰ মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম আজি আমি আহিছোঁ আমাৰ শিৱসাগৰ জিলাৰ তাই আহোম সাংস্কৃতিক বিকাশ কেন্দ্ৰ আমাৰ ইয়াত ভোগালী মেলা অনুষ্ঠিত মানে আয়োজন কৰা হৈছে আমি তালৈ আহিছোঁ বলক তেন্তে ভোগালী মেলাত কেনেদৰে আমি প্ৰস্তুতি কৰিছোঁ আত্মসহায়ক গোটৰ সদস্যসকলে শিৱসাগৰ জিলাৰ ষ্টেচন চাৰিআলিৰ সমীপত তিনিদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা ভোগালী মেলাৰ আজি প্ৰথম দিন বলক অলপ চাওঁ এয়া হ'ল গৌৰীসাগৰ হাট গৌৰীসাগৰ ব্লকৰ আয়োজন আৰু এয়া হ'ল ডিমৌ হাট ডিমু হাটৰ বিভিন্ন ধৰণৰ পিঠা পনাৰ সৈতে অন্য সামগ্ৰী আৰু এইফালে নাজিৰা হাট নাজিৰা ব্লকৰ আয়োজন আৰু আমাৰ এইফালে আছে আমগুৰি হাট আমগুৰি ব্লকৰ পৰা অহা সামগ্ৰী আৰু এয়া হ'ল আমাৰ শিৱসাগৰ হাট শিৱসাগৰ ব্লকৰ বিভিন্ন সামগ্ৰী আৰু এইফালে আমাৰ জলপানৰ সু ব্যৱস্থা আছে এই সকলো সামগ্ৰীখিনি বা বস্তুবোৰ আত্মসহায়ক গোটৰ দ্বাৰা প্ৰস্তুত কৰা হৈছে আৰু নিজ হাতেৰে তৈয়াৰ কৰা এই সামগ্ৰীখিনি ভোগালী মেলাৰ বাবে প্ৰস্তুত কৰি উলিওৱা হৈছে ইতিমধ্যে আমাৰ সন্মানীয় ডি চি ছাৰ আমাৰ মেলাত উপস্থিত হৈছেহি প্ৰজলনৰ সময়ত আমাৰ আয়তীসকলৰ মাংগলিক উল্লেখ আমি কামনা কৰিছোঁ মেলা প্ৰতি বছৰে হয় আৰু প্ৰতিবছৰে মই নিজে খুব আনন্দ পাওঁ এই মেলাতে মানে মেলাটো মানে আৰম্ভণি কৰিবৰ কাৰণে আৰু বিভিন্ন আমাৰ ষ্টলৰ পৰা বস্তুখিনি কিনিলে মই খুব ভাল পাওঁ আৰু নিজে ব্যৱহাৰ কৰোঁ আজি ইমান সুন্দৰকৈ সেই যিটো ডাইজটো বনাইছে সেইটোৱে মই এতিয়া সুধি আছিলোঁ আমাৰ গগৈ ডাঙৰীয়াক যে সেইটো কেনেকৈ কিনিব পৰা যাব বিশেষকৈ আমাৰ আপোনালোকে সকলোৱে খুব কষ্ট কৰি নিজৰ ঘৰে চলায় নিজৰ গোটেই চলায় আৰু সঁচা কথা ক'ব গ'লে অসমৰ অৰ্থনৈতিক যিটো ব্যৱস্থা আছে সেইটো আগবঢ়াবৰ কাৰণে আমাৰ গোটবিলাকৰ এখন ডাঙৰ ভাগ আছে এতিয়া আপোনালোকৰ সকলোৰ কাৰণে আজি ৰাতিপুৱাহে আমি ঘোষণাটো পাইছোঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা যে এখন নতুন আঁচনি আপোনালোকৰ সকলোৰে সুবিধাৰ কাৰণে দিয়া হ'ব তাৰ যিটো প্ৰথম বস্তু আমাক এই অহা ওঠৰ তাৰিখৰ ভিতৰতে দিবলৈ কৈছে আছে প্ৰত্যেকজনী মহিলাক দহ হাজাৰ টকা এইবাৰ চৰকাৰৰ পৰা প্ৰদান কৰা হ'ব তাৰ কাৰণে আপোনালোকৰ সকলোৰে আৰু নিজৰ নিজৰ গোটৰ প্ৰত্যেকজনী সদস্যক নিজৰ চি এল এফ নিজৰ বি অ' চবতে সেই কথাটো আপোনালোকে ক'ব লাগিব যে তাত কেইটামান কণ্ডিশ্যন আছে যিটো আপোনালোকে সকলোৱে মানি ল'ব লাগিব চাৰিটা পাঁচটা কথা তাত ক'লে মই এতিয়াই আহ্বান জনাইছোঁ এতিয়া আমাৰ হাতত আঠদিনমান আছে সেই আঠ দিনৰ ভিতৰতে প্ৰথমতে সকলো নিজৰ নিজৰ বেংক একাউণ্ট থাকিব লাগিব আৰু সেই বেংক একাউণ্টত মানে আপোনাৰ আধাৰ নম্বৰটো ভৰাই থাকিব লাগিব যদি এতিয়াই কোনোবা আমাৰ গোটৰ সদস্য আছে যোনজনীৰ বেংক একাউণ্ট থাকিলেও তাত আধাৰ নম্বৰটো ভৰোৱা নাই বা বেংকত কিবা অসুবিধা পাইছে সেইটো সোনকালে কৰাই দিব যদি আপোনাৰ নিজৰ বেংকত কিবা এটা অসুবিধা পায় আমাৰ ডাকঘৰৰ আমাৰ প'ষ্টেল পে'মেণ্ট বেংক বা এয়াৰটেল পে'মেণ্ট বেংক সেই দুইটা বেংক হয় সোনকালে আপোনাৰ পাঁচ মিনিটৰ ভিতৰতে নতুন বেংক একাউণ্টৰ প্ৰক্ৰিয়াটো কৰি দিব যাতে আপোনালোকৰ আধাৰ চিণ্ডেক বেংক একাউণ্ট যিটো আমি বুলি কওঁ সেইখন আপোনাৰ সোনকালে হৈ যায় উদ্বোধনী অনুষ্ঠানত ডি চি ছাৰ তথা আমাৰ ডি পি এম ছাৰৰ সকলোবোৰ বক্তব্য মোৰ সৰু ভিডিঅ'টোৰ যোগেদি দেখুওৱাটো সম্ভৱ নহয় মই উদ্বোধনী অনুষ্ঠানৰ কিছু অংশহে মোৰ ভিডিঅ'ৰ দ্বাৰা মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ সকলোবোৰ বস্তুখিনি ৰাখিছে বাইদেউসকলে তাৰ লগতে বাইদেউসকলে ঢেঁকীত নিজেই পিঠা খুন্দি গৰমে গৰমে পিঠা বনাইছে গৰম চাহ খুৱাই আছে বাইদেউ কেনেকুৱা লাগিছে কাম কৰি হয় নহয় বিক্ৰী কৰাতা কেনেকুৱা বাৰু ঠিকে চলিছে ন আজি আজি প্ৰথম দিন বৰ এটা মানে বেছি আশা কৰিবও নালাগে দিয়ক অঁ ঠিকে আছে বাইদেউ এইফালে পিঠা ভাজি আছে ঘোঁহ অলপ বেছি হৈছে নেকি বাইদেউ হৈছে ন একো নাই দিয়ক না ধোঁৱা অলপ থাকিলেহে ভাল লাগে গাঁও গাঁও যেন লাগে হয় ঢেঁকী দিয়া এগৰাকীও কম নহয় ৰ'দত মানুহগৰাকী ধুনীয়া বগী অলপ খোলা হ'লে একো নষ্ট নহয় দিয়ক হয় হয় লগতে আমাৰ মামনি বাইদেউ আছে এয়া ডি চি ছাৰ আমাৰ ডিমহাট দোকানলৈ আহিছে আৰু তেওঁ দোকানৰ পৰা বস্তু ক্ৰয় কৰিছে আৰু এনেকৈ প্ৰতিখন দোকানলৈ তেওঁ গৈ প্ৰতিখন দোকানৰ পৰাই তেওঁ বস্তু ক্ৰয় কৰিছে শেষত সকলোলৈকে ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰি মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো চাই কেনে পালে জনাব ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব যাতে মোৰ চেনেলটো আপোনালোকে সহজে পায়